আজি সদনত দাখিল কৰা হ'ব কেন্দ্ৰীয় চৰকাৰৰ সাধাৰণ বাজেট বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সদনত দাখিল কৰিব বাজেট পুৱা এঘাৰ বজাত বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বিতীয়টো কাৰ্যকালৰ প্ৰথমখন বাজেট দাখিল কৰিব নিৰ্মলা সীতাৰমণে পূৰ্বৰ বাজেটৰ দৰে এইবাৰো কাকতবিহীন বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে স্বাস্থ্য খণ্ড আৰু বুনিয়াদী খণ্ডই বাজেটত গুৰুত্ব লাভ কৰিব বুলি ব্যাপক গুণাগথা চলিছে কৰ্ম সংস্থাপনৰ লগতে গ্ৰামীণ বিকাশে বৃদ্ধি পাব পাৰে গুৰুত্ব বিভিন্ন ক্ষেত্ৰত হ্ৰাস পাব পাৰে কৰৰ পূজা দাম বৃদ্ধিৰ ৰোধৰ বাবে বিশেষ আঁচনি এই বাজেটত অন্তৰ্ভুক্ত কৰা হব বুলিও ধাৰণা কৰিছে ভিন্নজনে বিশেষকৈ ভাৰতমালা সাগৰমালা গৃহ অনাময় আৰু পানী যোগান আঁচনিত ধনৰ আৱণ্টন অধিক হোৱাৰ সম্ভাৱনা প্ৰকট আৰু আজি যিটো এঘাৰ বজাত বাজেট দাখিল কৰা হ'ব গতিকে বহু আশা প্ৰত্যাশা সাধাৰণ ৰাইজৰ এই মুহূৰ্তত লখিমপুৰৰ পৰা বুবুল হাজৰিকা আছে লাইভত বুবুল হাজৰিকা আপোনাৰ ওচৰলৈ আহিছো মূল্য বৃদ্ধিয়ে জুৰুলা কৰা এই সময়ছোৱাত বাজেটে কেনেধৰণৰ আশা বা প্ৰত্যাশা আছে লখিমপুৰবাসীয়ে কি কয় নিশ্চয়কৈ জনতাই এইবাৰ মোদী চৰকাৰৰ তৃতীয়খন বাজেটৰ পৰা বিশেষভাৱে আশা কৰা পৰিলক্ষিত হৈছে কাৰণ ইয়াৰ আগতেও নিৰ্মলা সীতাৰমণে কেনেধৰণৰ বাজেট দাখিল কৰিলে সেয়া দেখিছে আৰু এইবাৰ মোদী চৰকাৰে যি এটা কথা কৈছে যে কৰমুক্ত আৰু ঘৰুৱা ব্যয় বৃদ্ধি হ্ৰাস কৰা এনেধৰণৰ শ্লোগান এটা তেওঁলোকৰ বাজেটত আছে বুলি কোৱা হৈছে গতিকে মোৰ লগত লখিমপুৰৰ ভিন্ন ক্ষেত্ৰত তিনিজন ব্যক্তি আছে জানিবলৈ যত্ন কৰিছোঁ কৰ্মুক্ত আৰু ঘৰুৱা ব্যয় হ্ৰাস কৰা এনেধৰণৰ একোটা আশা বাজেটখনে এইবাৰ হয়তো আনিব পাৰে বিনিয়োগ ক্ষেত্ৰত বিনিয়োগ স্বনিয়োজন আত্মনিৰ্ভৰ ভাৰত গ্ৰাম্য গ্ৰামীণ বিকাশ এইবিলাকৰ কথাবিলাকো গুৰুত্ব পাব লাগিব বুলি ভাবেনে নিশ্চয়কৈ এতিয়া বাজেটত যিটো মট লোৱা হৈছে সেইটো আচলতে আমি শুনি পেলাই আচৰিত হৈছোঁ কাৰণ ঘৰুৱা সামগ্ৰীৰ মূল্য বৃদ্ধি যদি হয় তেতিয়াহ'লে সাধাৰণ খাতি খোৱা মানুহৰ কি অৱস্থা হ'ব সেইটো ইতিমধ্যে মানুহে গম পাইছে গতিকে বাজেটৰ পৰা মানুহে কি আশা কৰে যে সৰ্বসাধাৰণ মানুহে এজন হাজিৰা কৰা মানুহৰ চাৰিশ চাৰে চাৰিশ টকা হাজিৰাৰ বিপৰীতে এটা পৰিয়ালে যেতিয়া বৰ্তমান সময়ত খাব নোৱাৰে এটা পৰিয়াল গতিকে তেনেকুৱা ক্ষেত্ৰত আমি চৰকাৰক এটা কথাই অনুৰোধ জনাম যে সাধাৰণ খাটি খোৱা মানুহে যাতে এটা পৰিয়ালে ধুনীয়াকৈ খাব পাৰে সেই হিচাপত যিবিলাক নিত্যনৈমিত্তিক বস্তু সামগ্ৰী সেই সামগ্ৰীবিলাকৰ কৰমুক্ত কৰি তাৰ দাম কমাব লাগে আৰু বাকী অন্য ক্ষেত্ৰতো আমি দেখিছোঁ বিজুলীকে বিজুলীকে ধৰি বিভিন্ন বস্তুৰ ওপৰত যিবিলাক কৰ লগাইছে সেই কৰবিলাকে সাধাৰণ মানুহক জুৰুলা কৰি পেলাইছে গতিকে বিজুলী বিশেষকৈ বিজুলীৰ ক্ষেত্ৰত চৰকাৰে এটা বি ভাল চিন্তা কৰিব লাগে যাতে বিজুলীৰ যি মানুহক এতিয়া বোজা জাপি দিছে তাৰ পৰা যাতে মানুহে মুক্তি পায় তাৰ কাৰণে আমি চৰকাৰক বিনম্ৰতাৰে অনুৰোধ জনাম আপুনি কেনেধৰণৰ হোৱাটো বিচাৰে বাজেটখন আজি মই নিশ্চয়কৈ বিচাৰোঁ যে বাজেটখনত নিত্য ব্যৱহাৰ্য যিবিলাক সামগ্ৰী আছে সেই সামগ্ৰীবিলাকৰ দাম কমাব লাগে আৰু কৰ্তলৰ পৰিমাণটো বিশেষকৈ বেছিকৈ আমি দেখিছোঁ কৰ কাটলবিলাক সাধাৰণভাৱে পৌৰসভাৰ পৰা আৰম্ভ কৰি ওপৰ লেভেললৈকে যিখিনি আছে সেইখিনি কমাব লাগে এগ চেক্টৰ এগি চেক্টৰত বিনিয়োগ হ'ব লাগে আৰু প্ৰপাৰলি ইউজ হ'ব লাগে পইচাটো এগ চেক্টৰত যিখিনি বিনিয়োগ কৰে সেইখিনি প্ৰপাৰ্লি যাতে ইউজ হয় সেই আন্তঃগাঁথনি উন্নয়ন উন্নয়নটো লাগেই উন্নয়নটো লাগিবই এপাক আপুনি কেনেধৰণৰ এখন বাজেট কামনা কৰে নিবনুৱা সংস্থানৰ সংস্থাপনৰ পৰা আৰম্ভ কৰি এতিয়া আপোনালোকে চাওক আমি যদি ক'বলৈ যাওঁ আমাৰ এটা শ্ল' আপোনালোকে এতিয়া কৈছে যে এটা শ্ল' গান আছে আৰু যিটো শ্লোগান বাজেটখনত আহিছে আমি বাজেটখনক লৈ একেবাৰে আশাবাদী কিন্তু সেই বাজেটখনত যিটো শ্লগানৰ কথা কৈছে সেইটো কিন্তু আমি আশাবাদী নহয় ৰোৱা ব্যি কৰ্মুক্ত হয় সেইটো আমি ঘৰুৱা যদি বৃদ্ধি বাঢ়ে ঘৰুৱা যিখিনি বস্তু আছে সামগ্ৰী আছে আমাৰ যিখিনি আমাৰ পাকঘৰৰ সাম সামগ্ৰী আছে আচলতে সেই সামগ্ৰীখিনি আমি সৰ্বসাধাৰণ মানুহখিনিৰ কাৰণে আমাৰ কাৰণে খুবেই একদম মানে মাথা কামোৰণি এটা বস্তু যিসকলে তেওঁলোকে সেইটো হ্ৰাস কৰিব লাগে যেনেকৈ চিলিণ্ডাৰ হওক আজি অন্যান্য বস্তু আজি আমি ৰাতিপুৱা শুই উঠাৰ পৰা আমি ইমানেই কৰ দিবলগীয়া হয় ইমানেই বস্তু দাম বাঢ়িছে যিহেতুকে এটা কলগেটৰ পৰা ধৰোঁ এতিয়া চাওক জীৱনদায়নী ঔষধ আৰু নিবনুৱা সংস্থাপন এইবিলাক বিভিন্ন ধৰণৰ প্ৰসংগ আছে সেইবিলাক কেনেধৰণৰ হোৱাটো বিচাৰোঁ

এয়া হল লখিমপুৰৰ পৰা প্ৰতিক্ৰিয়া এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো লখিমপুৰবাসীৰ প্ৰতিক্ৰিয়া আমাক পোনপটীয়াকৈ জনোৱাৰ বাবে